নাট্যনগরী পাঠালা আর নাট্যনগরীর এই ঐতিহ্যক আগুয়াই নিয়ার প্রয়াস করে এজন প্রযোজক ওলাই আছে সেয়া হয়েছে চব্বিশ বছরে সাংবাদিকতার সাথে জড়িত থাকা নামনি অসমৰ মফসলীয় সাংবাদিক ধ্রুবজ্যোতি তালুকদার। আজি পাঠালাত ভূমিষ্ঠ হয়েছে রাজলক্ষ্মী থিয়েটার আর সম্পক শর্মার নেতৃত্বত এই নাট্য দলটি এইবিধি অসমৰ ভ্রাম্যমান থিয়েটারত পাতনি মিলিব। আটাইৰ শিল্পীৰ সৈতে চিনাকি কৰি দিয়াৰ প্ৰয়াস কৰিম, সকলো মোৰ সৈতে আছে। কিন্তু ধ্ৰুৱ সতীৰ্থ সাংবাদিক ধ্ৰুৱৰ সৈতে প্ৰথমতে কথা পাতিম। চৌব্বিছ বছৰীয়া সাংবাদিকতা জীৱন, তাৰপিছত এই নাট্য আন্দোলন, কি ক'ব? হয়, সাংবাদিকতাৰ সমান্তৰালভাৱে নাট্যক্ষেত্ৰৰ লগতো জড়িত আছিলোঁ আৰু বিগত সাতাইছ বছৰে আমাৰ এম এছ আৰ গ্ৰুপ নাটমণ্ডল পাঠশালা আৰু মোৰ গুৰু নিতুল কুমাৰ মেধি আজি শ্ৰদ্ধাৰে তেওঁক মানে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই চেগতে। আৰু মোৰ যিহেতু এই চৌব্বিছ বছৰীয়া সাংবাদিকতা জীৱন, ইয়াৰ মাজতে আজি নতুনকৈ জন্ম দিছোঁ ৰাজলক্ষ্মী থিয়েটাৰৰ, আৰু ৰাজলক্ষ্মী থিয়েটাৰৰ এইবাৰ তিনিখনকৈ নাটক লোৱা হৈছে। চম্পক শৰ্মাৰ ঘা, অভিজিত ভট্টাচাৰ্যৰ মনে মনে চাওঁ তোমাক, আৰু কুৰুক্ষেত্ৰৰ সৈনিক, আৰু আজিৰে পৰা আখৰাগৃহ মুকলি কৰা হৈছে আৰু সমান্তৰালভাৱে ষোল্ল আগষ্টত আমি নাট্যযাত্ৰা আৰম্ভ কৰিম। গতিকে সমূহ অসমবাসী ৰাইজৰ আশীৰ্বাদ আৰু সহায় সহযোগিতা মই কামনা কৰিছোঁ। ধ্ৰুৱজ্যোতি তালুকদাৰৰ এই নতুন যি পদক্ষেপ, তাত আমি শুভকামনা জনাইছোঁ এন কে টিভিয়ে। আটাইৰে সৈতে কথা পাতিম, চম্পক দা আছে, চম্পক দাৰ নেতৃত্বতে ধ্ৰুৱ এইবাৰ আগবাঢ়িব। চম্পক দা, আপোনাৰ নাটক ঘা, আপোনাৰ অভিনয় অভিজিত দাৰ দুখন নাটক, কি দেখিব ৰাইজে? অভিনয়টো ৰাইজে মোৰ আজি পঁয়ত্ৰিছ বছৰীয়া ভ্ৰাম্যমান থিয়েটাৰত দেখিছে, তথাপিতো এইবাৰ অকণমান ঘা নাটকখনত মোৰ অভিনয়ৰ হেৰিটো অকণমান চেঞ্জ কৰিব খুজিছোঁ। বহুত দিন বেছি একশ্যন ধৰ্মী নাটকেই কৰিলোঁ, গতিকে এইবাৰ অকণমান ট্ৰেজিক মুডত মোক দেখা পাব। বাকী তিনিখন নাটক, এবাৰ অভিজিতৰ দুখন নাটক, মনে মনে চাওঁ তোমাক, কুৰুক্ষেত্ৰৰ সৈনিক আৰু মোৰ নাটকখন হৈছে ঘা, নাম তিনিওটাতে আচলতে নাটকৰ বিষয়বস্তু কিছু হ'লেও অকণমান ধৰা দিয়ে। ঘাৰ বিষয়ে মই কওঁ মোৰ নিজৰ নাটক, সংলাপ শুনিম দাদা যদি মনত আছে চমুকৈ। সংলাপ এতিয়া মনত নাই, মানে ৰিহাৰ্চেল হোৱা নাই যিহেতু, লিখি যাওঁতে আকৌ নতুন নতুন কথা ভাবি থাকিব লগা হয়, লিখা হৈ থাকে। ঘা আচলতে মানুহৰ, মই মানুহৰ দেহাৰ বাহিৰৰ ঘা টুকুৰাকে অকল বুজোৱা নাই, মানে কলিজাটো ঘা লাগে, হৃদয়টো ঘা লাগে, বহু ধৰণৰ ঘাৰে পৰিপুষ্ট এটা জীৱন। গতিকে সেই তাক কেন্দ্ৰ কৰি এখন সম্পূৰ্ণ পাৰিবাৰিক নাটক। তাৰ মাজেদি মই অকণমান গ্ল'বিং ৱাৰ্মিঙৰ ওপৰত মেছেজ দিবলৈ যাম নাটকখনৰ ক্ষেত্ৰত। আমি গছপুলি ৰুব লাগে, গছ কাটিব নালাগে, আমাৰ পৃথিৱীখন সেউজ হ'ব লাগে, আৰু এনেকুৱা ধৰণৰ কিছুমান মেছেজ যাব নাটকখনত থৈ দিম। আৰু মোৰ বিশ্বাস, মই লিখি থাকোঁতে মই গম পাইছোঁ, তাৰপিছত লিখি থাকোঁতে গম পোৱা যে স্ক্ৰিপ্টখনে কেনেকুৱা এটা গতি ল'ব পাৰে বা কিমান দূৰ দৰ্শকে গ্ৰহণ কৰিব পাৰে। কিন্তু ভ্ৰাম্যমানৰ নাটক যিহেতু, ভ্ৰাম্যমানৰ নাটকক আমি, নাটকত আমি যিহেতু হলৰ মানুহখিনিক কাবু কৰি বহুৱাই ৰাখি পেলাই আমি অভিনয় কৰিব লগা হয়। বহু ধৰণৰ নাটক চোৱা মানুহ আহে, আৰু এম এছ আৰৰ নাটক আৰু ভ্ৰাম্যমানৰ নাটকৰ মাজতে বহুত তফাত আহে কি, দৰ্শকে ইয়াত টিকেট কাটি পেলাই চায়, গতিকে তেখেতসকলক সন্তুষ্ট কৰাটো বৰ সহজ কথা নহয়। নাটকখন লিখি যাওঁতে মোৰ ভাৱ হৈছে যেন নাটকখন চাব, বিশ্বাস এটা আছে। ধন্যবাদ জনাইছোঁ, আশা কৰিছোঁ চম্পক দাৰ নেতৃত্বত ধ্ৰুৱই হাতত হাত ধৰি আগুৱাই যাবলৈ সক্ষম হ'ব। এই প্ৰতিবেদন এইবাবেই প্ৰস্তুত কৰিছোঁ যে এই নাট্য দলটোৰ শিল্পীসকলক চিনাকি কৰি দিম, কথা পাতিম। নৱজ্যোতি কাশ্যপ আছে, নন্দিনী আছে, কল্পনা আছে, জয়ন্ত দাস, চন্দন, আমি আটাইকেই কথা পাতিবলৈ, আটাইৰে সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কল্পনা আছে, নতুন নাট্যদল চম্পক দাৰ সৈতে আজি সহযোদ্ধা, কি ক'বা? প্ৰথমে নতুন নাট্যদল হিচাপে যিহেতু চম্পক শৰ্মা ভ্ৰাম্যমান জগতৰ বাদশাহ খ্যাত চম্পক শৰ্মা আমাৰ লগত আছে, সেইবাবে 1% ভয় লগা নাই, আৰু খুব ধুনীয়াকৈ ধ্ৰুৱদাই যিখিনি কাম কৰিব লগা আছে কৰি লৈ গৈছে। আৰু চবতকৈ মোৰ ভাল লগা কথা যে মোৰ গুৰু, ভ্ৰাম্যমানৰ গুৰু চম্পক শৰ্মাৰ লগত মই এইবাৰ পুনৰ, মানে মোৰ প্ৰথম বছৰৰ পিছত এইবাৰ মই মোৰ মঞ্চখন শ্বেয়াৰ কৰিব পাৰিম। আৰু খুব বলিষ্ঠ অভিনেতা আছে, জয়ন্ত দা আছে, নবদা আছে, মোৰ মৰমৰ ভণ্টী নন্দিনী, তাই খুব ভাল অভিনেত্ৰী, চন্দন আছে, গোটেই গ্ৰুপটোৱে খুব বেছি সাংঘাতিক ভাল। আৰু আশা কৰিছোঁ অসমবাসী ৰাইজে ভাল পাব, আমাক আদৰি ল'ব আৰু আমাক সহায় সহযোগিতা আগবঢ়াব। শুভেচ্ছা জনাইছোঁ, নন্দিনী সকলোৰে চিনাকি, যোৱাবাৰ দুৰ্ঘটনাৰ কথা নিত্যৰত অৱস্থাত আমাৰ মনত আছে, এইবাৰ নন্দিনী কি ৰূপত পাব? সেইটো আচলতে এতিয়াও ক'বলৈ আমি সকলো নোৱাৰোঁ আচলতে কোনো, কাৰণ যিহেতু আজি শুভ উদ্বোধনী হৈছে আমাৰ আখৰা গৃহৰ। আশা কৰোঁ যাতে ভাল হ'ব সকলোৰে, তিনিখন ভিন্ন ৰঙী নাটক, মনে মনে চাওঁ তোমাক,
কুরুক্ষেত্রর সৈনিক আর চম্পকদার ঘা। গতিকে আমি এটা শক্তিশালী দল সাজু হয়েছো এই বছর দায়িত্ব যুদ্ধত নামিবলৈ। গতিকে আশা করো রাইজে আমাক মরম আশীর্বাদ আর সঁহারি জানায়। শুভেচ্ছা জানাইছো। বজালীর এগারী সন্তান নবজ্যোতি কাশ্যপ, একেরাহে চিত্রশিল্পী, কণ্ঠশিল্পী আর অভিনেতা, নবদা কি দেখিবলৈ পাব অসম মানুষজনে এইবার? নিশ্চয় ভাল দেখিবলৈ পাব। আমার স্টার্টিং যেনেকে হয়েছে, আমার দল তো আমার নাট্য যোদ্ধা কিছুমানক লৈ পেলাই যে দল তৈয়ার করা হয়েছে, এই দলের পর নিশ্চয় আমি ভাল এটা সামৰি লব পাৰিম বুলি আমাৰ আশা আছে। আৰু আপোনালোকৰ আশীৰ্বাদ, ৰাইজৰ মৰম আশীৰ্বাদৰ মাজতে আমি যাব লাগিব, কাৰণ দৰ্শক বিনে আমাৰ কোনো মূল্য নাথাকে। গতিকে দৰ্শকৰ মৰম আশীৰ্বাদতে আমি ধুনীয়াকৈ আগবাঢ়ি যাব পাৰিম বুলি মনতে পুহি ৰাখিছোঁ। শুভেচ্ছা জনাইছোঁ। গীত নৃত্যৰ সমাহাৰৰ ৰোমাঞ্চৰ জৰিয়তে চন্দনে সকলোকে আকৰ্ষিত কৰি তুলিব। চন্দন, শুভকামনা জ্ঞাপন কৰিছোঁ নতুন যাত্ৰা এই মুহূৰ্তত কি কবা? বহুত বহুত ধন্যবাদ আপোনালোকৰ চেনেলটোলৈ, সকলো মানুহকে মোৰ বহুত বহুত ধন্যবাদ। লগতে এইবাৰ এখন নতুন থিয়েটাৰ, ৰাজলক্ষ্মী থিয়েটাৰ, য'ত ধ্ৰুৱদাই বহুত আগৰ পৰাই প্লেনিং বনাই আছিলে, কিন্তু এইবাৰ আমাৰ সম্ভৱ হৈছে। 2024-25 নাট্যবৰ্ষত আমি গোটেই টীমটো সাজু হৈ আছোঁ আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি যুদ্ধখন আমি জয় হ'ব পাৰোঁ। বহুত বহুত ধন্যবাদ। শুভেচ্ছা জনাইছোঁ। নাটকত নায়ক আৰু খলনায়ক সকলো থাকে। চম্পক দা যদি নায়ক, চন্দন যদি নায়ক, এই দাদাজনক দেখি জয়ন্ত দা খলনায়ক যেনে লাগিছে, হয়তো তেনে ৰোলেই কৰিব। কি চৰিত্ৰত দেখিবলৈ পোৱাৰ সম্ভাৱনা আছে? এতিয়ালৈকে গম পোৱা নাই চম্পক দাৰ নাটকত কি ৰোল পৰে। চেষ্টা কৰিম যিয়ে ৰোল নহওক, মানে কোনো, মই ভাবোঁ মই কোনো ৰোল তাৰমানে নিৰ্বাচিত মই নকৰোঁ, যি পাওঁ সেইখিনি কৰাৰ চেষ্টা কৰোঁ। নিশ্চয় চেষ্টা কৰিম ৰাজলক্ষ্মী থিয়েটাৰে অসমত এটা সুনাম কঢ়িয়াই আনক। আমাৰ ভ্ৰাম্যমানৰ বাচ্চা চম্পক দা আমাৰ লগত আছে যিহেতু আমাৰ চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। আমি ৰাইজক কিবা এটা দিম, আমি প্ৰতিজ্ঞাবদ্ধ। শুভেচ্ছা জনাইছোঁ। চম্পক দা, এটা কথা সুধিব বিচাৰিছোঁ। এটা নতুন নাট্য দল আগুৱাই লৈ যোৱাটো যথেষ্ট কষ্টৰ কাম। ৰাজলক্ষ্মী থিয়েটাৰ তাতে আকৌ পাঠালৰ পৰা ওলাব, কিমান প্ৰত্যাহ্বান গ্ৰহণ কৰিব লগা হ'ব আৰু অসমবাসী ৰাইজক কি অনুৰোধ জনাব খুজিছে? প্ৰত্যাহ্বানটো পদে পদে থাকিবই। আচলতে নতুন পুৰণা বুলি কথা নাই, আজিৰ দিনটো আচলতে পুৰণি থিয়েটাৰবিলাকৰ কাৰণে এটা নতুন দিন। বৰ্ষটো নতুন, নাটক নতুন, আৰ্টিষ্ট নতুন, পুৰণা খালী লোহাৰ ফ্ৰেমকেইটা, ষ্টেজৰ বাঁহৰ খুঁটাকেইটা, সেইখিনি যদি যোগাৰ কৰি দিয়ে বাকী চব পুৰণা থিয়েটাৰ দৰে আগবাঢ়িব বুলি মোৰ বিশ্বাস। আৰু মোৰ এটাই বিশ্বাস যে আমাৰ নাট্য দলটোৰ লগত জড়িত মানুহখিনি খুব এক্টিভ, কাম কৰোঁ কৰোঁকৈ থাকে, ভোকাতুৰ বুলি যে কয়, সবৰে ভোক আছে আৰু ভোক থকা মানুহকে খুৱাই ভাল লাগে, সেইটো মই জানো। গতিকে আৰু আশা কৰোঁ, বিশেষকৈ তাৰমানে নতুন থিয়েটাৰ হিচাপে ৰাইজৰ যিটো সঁহাৰি, এতিয়া অসমৰ বহু মানে আহ্বায়ক কমিটিয়ে আমাৰ লগত যোগাযোগ কৰিছে, মেজৰখিনি আমাৰ পেণ্ডেল বুকিঙে হৈ গৈছে, উজনি অসমৰ অলপমান পেণ্ডেল বাকী আছে, সেইখিনি আচলতে মানুহ নপঠিয়ালে বুকিং নহয়, তেওঁলোক নিজে নাহে, যাব লাগে, আমাৰ সেইটো অভাৱ হৈ আছে, যাব পৰা নাই, গতিকে গ'লে সেইখিনিও হৈ যাব। এইটো খুব আচলতে খুব শুভ লক্ষণ, নতুন নাট্য দল এটাৰ বিশ্বাস কৰাটো, কমিটিয়ে বিশ্বাস কৰে, কাৰণ এইখিনিতে তাৰমানে কিছুমান দুই এখন নতুন থিয়েটাৰ ওলাই বহু ধৰণৰ মানে ৰাইজক ভয় খুৱাইছে, যে সেইকাৰণে ৰাইজেও ভয় খাইছিল যে নতুন থিয়েটাৰ, কিন্তু এটা বিশ্বাস যে নাট্য দলৰ লগত জড়িত মানুহখিনি পুৰণা অভিজ্ঞ, গতিকে থিয়েটাৰ নিশ্চয় ভালকৈ আগবাঢ়ি যাব আৰু প্ৰত্যাৱৰ্তন থাকিবই। আৰু যিহেতু পাঠশালা হৈছে ভ্ৰাম্যমানৰ মানে, গতিকে ইয়াত কাম কৰিও এটা মজা আছে আৰু মই জানো ইয়াতে খুব ভাল দৰ্শক আছে, সেই দৰ্শক ৰিহাৰ্চেলৰ পৰাই আহে, যেনেকৈ চাই থাকে, গতিকে ভালকৈ ওলাই যাম বুলি এটা বিশ্বাস আৰু, তেওঁলোক আহক। আৰু মই এইখিনিতে অনুৰোধ কৰোঁ যে আচলতে ৰিহাৰ্চেল চাবলৈ দুই এক আহিব লাগে, জনা মানুহ আহিব লাগে নাটকৰ বিষয়ে, যাতে কিছুমান ভুল ক্ৰুটি যাতে আঙুলিয়াই দিব, তেতিয়া আমাৰ ইয়াতে শুদ্ধ কৰি ওলাই যাবৰ কাৰণে সুবিধা হয়। 60ৰ দশকত অসমক ভ্ৰাম্যমান থিয়েটাৰ উপহাৰ দিছিল পাঠশালাই, আৰু সেই পাঠশালাতেই ভূমিষ্ঠ হৈছে ধ্ৰুৱজ্যোতি তালুকদাৰৰ নেতৃত্বত ৰাজলক্ষ্মী থিয়েটাৰ। নাট্য দলৰ কলাকুশলীসকলক শুভকামনা জ্ঞাপন কৰিছোঁ আৰু এই ক্ষণৰ পৰাই যি যাত্ৰা আজি পাতনি মেলিব অসমবাসী ৰাইজে হয়তো মৰমেৰে আঁকোৱালি ল'ব।
তাৰে কামনাৰে কেমেৰা পাৰ্চন মিনালৰ হতে মই ৰাণা ডেকা এনকে টিভি প্লাছ।